ভাগ্যৰ কি পৰিহাস, এসময়ৰ প্ৰখৰ মেধা সম্পন্ন এজন লোক এতিয়া পথৰ ভিখাৰী। এটা অভিজাত পৰিয়ালৰ সন্তান অভিজিৎ দত্তই এতিয়া খুজি মাগি নিৰ্বাহ কৰিছে জীৱন। দুভগীয়া এই লোকজনৰ পিতৃ আছিল এ এ চিবিৰ এজন অভিযন্তা, আনহাতে মাতৃ আছিল আই অ' চিৰ গাণনিক বিষয়া। কি পৰিস্থিতিৰ সৰ্বস্বান্ত হৈ অভিজিৎ দত্ত পদপথৰ বাসিন্দা হ'ল জানো আহক, জনাব আমাৰ সাংবাদিক বিকাশ শৰ্মাই। হয়, মানুহৰ জীৱন ভাগ্য চকৰি নিচিনা, কোন মুহূৰ্তত মানুহৰ জীৱনলৈ কেতিয়া কি আহে সেয়া ধৰিব নোৱাৰি। এই মুহূৰ্তত আমি এজন বিশেষ ব্যক্তিক আপোনালোকক পৰিচয় কৰি দিবলৈ ওলাইছোঁ। সেইজন হৈছে এজন এসময়ত শিক্ষিত যুৱক আৰু এতিয়া তেওঁ হৈছে পদপথৰ বাসিন্দা। আপোনাৰ প্ৰথমে পৰিচয়টো আপোনাৰ জানিব বিচাৰিছোঁ, আপোনাৰ ঘৰ ক'ত, আপোনাৰ মা দেউতা কি কৰিছিলে, গোটেইখিনি জানিব বিচাৰিছোঁ। মোৰ নাম হৈছে শ্ৰী অভিজিৎ দত্ত। মোৰ জন্ম কৰ্ম সব ডিগবৈ, তিনিচুকীয়া ডিষ্ট্ৰিক্ট। মোৰ মায়ে চাকৰি কৰিছিলে ইণ্ডিয়ান অইল কৰ্পৰেশ্যন একাউণ্টছ ডিপাৰ্টমেণ্টত, আৰু দেউতা আছিলে আসাম ষ্টেট ইলেক্ট্ৰিচিটি বোৰ্ডৰ ইঞ্জিনিয়াৰ। মাৰো চাকৰি পইচা, দেউতাৰ চাকৰি পইচা, মই ল'ৰা এটাই। মই ডিগবৈ বিবেকানন্দ বিদ্যালয় ক্লাছ ওৱানৰ পৰা ইংলিছ মিডিয়াম পঢ়া, ধুনীয়াকৈ ৰিজাল্ট কৰিলোঁ, পাছ কৰিলোঁ ফাৰ্ষ্ট ডিভিজন পাছ কৰি যেতিয়া মই কলেজত, মায়ে ক'লে যে পাছ কৰিলি, যা কলেজত এডমিশ্যন ল, তেতিয়া মই পটকৈ মোৰ মনটো টানিলে কেলে মই নাজানো, মোৰ আগৰ পৰাই মোৰ বম্বেৰ প্ৰতি এটা উইকনেছ আছে যে বম্বে যাম, বম্বে চাম। পাই গ'লোঁ, ফাৰ্ষ্ট ডিভিজন পাছ কৰিলোঁ, বম্বেত এডমিশ্যন মই পাওঁৱেই। মাক ক'লোঁ, মা কওঁ বম্বে যাওঁ কলেজ পঢ়ি হ'লে নিদিওঁ এক পইচা, মই নালাগে তোৰ পইচা, মোৰ তোৰ চাকৰি আছে বুলি কি তই তোৰ পইচাৰ ঘৰ দেখাইছ নেকি মোক। গ'লোঁ দেউতাৰ ওচৰত, দেখিছোঁ বাবা আমি ফাৰ্ষ্ট ডিভিজন পাছ কৰিছি, এখন তো আমাৰ কমচে কম বম্বেতে যা, বম্বে যা তুই, কৈছে মা যাইতে দিব না, কেন যাইতে দিব না মা তোরে, তুই পড়াশোনা করতে যাবি, তুই ডিগ্রি নিতে যাবি, তোর যাইতে দিব না, আমি দিব তোরে। রিজার্ভেশন করে দিলে, তারপর গিয়ে কলেজে যেনে তেনে এডমিশন হয়ে গেল, মানে পুরো বিকম ডিগ্রি ললো বম্বেতে, বম্বে কেরিয়ার কলেজ। বিকম পাস করি তাত মই ছয় মাহ বা সাত মাহমান থাকিলো, থাকি সিধা রিটার্ন। আপনার যদি আমি চাও আজির এই অবস্থাটো কি কারণত হল বলে আপনি ভাবে? এইটো মোৰ দুটা কারণ আছে, মোৰ দুটা দুঃখ। এক নম্বর কথা, মই মা দেউতার কথা এক মিনিট নুশুনিলো, ডিগ্রি লৈ আহিলো, চাকরি কর নকরো, চাকরি আই অসির চাকরি দিম নকরো, ইয়াত চাকরি দিম নকরো, এই যে নকরো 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 কোতে না চাকরি পালো, নাকি যেটু পালো আসাম টাইগার সিকিউরিটি ফোর্স এই আমিনগাঁও পোস্টিং দিছিলে মোক, আমিনগাঁও পোস্টিং দিলে এক মাহ দরমা দি নেক্সট মাহের পর চারিখ দুশো কম তিনশো কম, কি চাকরি করিম আপনার কথা পাতিম। আমি এইজন যেগারী ব্যক্তি আমি ইতিমধ্যে দেখছো অভিজিৎ দত্ত নামের যিজন ব্যক্তি আজি পদপথৰ তেখেতে বাসিন্দা হব লগা হৈছে, এখেতক উদ্ধার কৰিবলৈ সক্ষম হৈছিল এইজন বিশেষ আন এজন ব্যক্তি। আমি তেখেতৰ পৰা পোনপটীয়াভাৱে পরিচয় জানিব চেষ্টা কৰিম। এখেতক আপুনি লগ পাইছিলে, কেনেকৈ লগ পাইছিলে, আৰু যিখিনি কথা আপুনি সোশ্যাল মিডিয়াত ইতিমধ্যে দিছে, এতিয়া কি ব্যৱস্থাত তেওঁ? এইপিনে মই কামত যাওঁ, মই গাড়ী চলাওঁ, গাড়ী চলাওঁ, যদি ডিউটিত যাওঁ, ডিউটিত যোৱাৰ সময়ত মই এই ৰাস্তাটো তেওঁক চুচুৰি চুচুৰি অহা যোৱা দেখা পাওঁ। এদিন দেখা পালোঁ, মই ভাবিছোঁ কি কিবা কাৰণত হয়তো ক'ৰবাত মানে মদ পানী খাই থাকিব, বেলেগ কথা। কালি মই যেতিয়া দেখা পালোঁ, মোৰ মনটোৱে নামানিলে, আগত গৈ পেলাই মই গাড়ীখন চাইড কৰি ৰখাই থৈ পেলাই মই লগে তাৰমানে নামি আহি তেখেতৰ পৰা অলপ মাত কথাখিনি সুধিব ললোঁ। মুহূৰ্তত আমি দেখুৱাইছোঁ এজন শহীদবান ব্যক্তি তেখেত আহি উপস্থিত হৈছে, খুব সম্ভৱতঃ তেখেতে লৈ যাব। আপোনাৰ প্ৰথমে পৰিচয়টো দিয়ক আৰু ক'ত লৈ যাব তেখেত? মোৰ নামটো হৈছে বিকাশ বৰদলৈ। আমাৰ হেল্প এইড নামৰ এটা অনুষ্ঠান আছে, সেই অনুষ্ঠানটোৰ সংস্থাটোৰ থ্ৰুৱেদি আমি বহুত বিভিন্ন জেগাৰ পৰা, তেনেকুৱা কিছুমান আছে মাক ল'ৰা ছোৱালীয়ে মাক দেউতাকক ঘৰত নাৰাখে, উলিয়াই পঠায়, পদপথত পৰি থাকে, কিছুমান মেণ্টেলি প্ৰব্লেম কিছুমান থাকে, ৰাস্তাত পৰি থাকে, তেনেকুৱা মানুহ আমি আপোনালোকৰ সংবাদ মাধ্যমে কিছু গম পায় আমি নি তেওঁলোকক ট্ৰিটমেণ্টটো কৰাওঁ। প্ৰথমতে মেণ্টেলি হ'লে মেণ্টেলি আমি ট্ৰিটমেণ্টটো কৰাওঁ, বাকী শাৰী যি হয় ট্ৰিটমেণ্টটো কৰাই, বাকীখিনি আমাৰ খেতি বাম্ফ বুলি কয় জেগা এটা আছে, তাতে আমাৰ আশ্ৰম আছে, সেই আশ্ৰমত আমি তেওঁলোকক ৰাখোঁ। আমি তাত আমি লৈ যাম, আজি এতিয়া লৈ যাম মানে আমি তেখেতক প্ৰথম জি এম চিত নিম, এই তেওঁ ট্ৰিটমেণ্টটো কৰাম, প্ৰথম কি ট্ৰিটমেণ্ট, কি বেমাৰ আছে কি আছে চাই গৈ, ট্ৰিটমেণ্ট কমপ্লিট হোৱাৰ লগে লগে আমি গোটেইখিনি তাত লৈ যাওঁ। আমি হেল্প এইডে আমি গোটেইখিনি হেল্প কৰোঁ। আমি তেখেতে যিখিনি ইংৰাজীত কথোপকথন কৰে, তেখেতৰ যিখিনি নলেজ আমি গম পাইছোঁ কথা বতৰাত, তেখেতক যদি লৈ যোৱা হয় তাৰপিছত এটা ষ্টুডেণ্টৰ কাৰণেও ভাল হ'ব পাৰে নেকি, যে তেখেতে যদি ইচ্ছা কৰে শিক্ষকতা কৰিব পাৰে বা ডেফিনেটলি। আমাৰ তাতে অনুষ্ঠানত আমাৰ যিজন আছে ডাইৰেক্টৰ মানৱ কাকতি ছাৰ, তেখেতৰ আমি তাতে ট্ৰিটমেণ্টটো কৰি কমপ্লিট ভাল কৰি আমি বিভিন্ন জেগাত আকৌ কোনোবাই যদি তেখেতে যদি কয় বোলে মই ঘৰলৈ গুচি যাওঁ, আমি ঘৰতো গৈ দি আহোঁ, বুজিছেনে। আমি ওদালগুৰিও তেনেকুৱা এটা কাম কৰোঁ, আমি গুৱাহাটীৰ পৰা নি ওদালগুৰি, আসামৰ পৰা নি আমি ওদালগুৰিত ৰাখিছোঁ, ঘৰত গৈ চমজাই দি থৈ আহিছোঁ, অথচ গাৰ্জেণ্টে গমেই নাপায় ক'ত আছিল মানুহ কি কথা। আমি তেনেকুৱা কাম কিছুমান কৰি আছোঁ, হেল্প এইডৰ ফালৰ পৰা আমি যিমান পাৰোঁ আমি চেষ্টা কৰিম আৰু এইখিনি আমি লাগি দিম বাৰু। যদি আপোনাক